Hello guys, welcome back to our ethics classes. আমি পঢ়ি আছিলোঁ ইণ্ডিয়ান ফিলচফি এণ্ড সাম ইণ্ডিয়ান থিংকাৰ্ছ। লাষ্ট ক্লাছত আমি মহাত্মা বুদ্ধ তাৰপিছত মহাত্মা গান্ধী তেওঁলোকৰ বিষয়ে অকণ চালোঁ, তেওঁলোকৰ ফিলচফি কেনেকুৱা আছিলে আৰু তেওঁলোকৰ ফিলচফিবিলাকে আমাৰ চিভিল ছাৰ্ভেণ্টবিলাকক নিজৰ ডিউটিটো সম্পন্ন কৰাত কেনেকুৱা ধৰণৰ সহায় কৰিব সেই বিষয়ে আমি ডিটেইলছত ডিছকাশ্যন কৰিলোঁ। আজি আমি বাকী যিকেইজন ইণ্ডিয়ান থিংকাৰ্ছ আছে আৰু তেওঁলোকৰ ফিলচফিৰ বিষয়ে পঢ়িবলৈ গৈ আছোঁ। আৰু আজি আমাৰ প্ৰথমগৰাকী থিংকাৰ্ছ হৈছে অমৰ্ত্য সেন। তো অমৰ্ত্য সেনেনো কি দিছিলে সেইখিনি আমি চাওঁ। অমৰ্ত্য সেন, দ্য কেপেবিলিটি এপ্ৰ'চ দ্য গভৰ্ণমেণ্ট এণ্ড ওৱান চেল্ফ শুড ফ'কাছ অন এচিভিং দ্য ডেভেলপমেণ্ট অফ স্কিলছ, ভেলুজ এণ্ড মৰেলছ ফৰ ৱেলবিং ৰাডাৰ দেন মেজাৰিং অন নেৰ' গ্ৰাউণ্ডছ অফ মনিটাৰী টাৰ্মছ। তাৰপিছত তেওঁ কৈছে ছ'চিয়েল ৱেলফেয়াৰ গভৰ্ণমেণ্ট শুড এড্ৰেছ দ্য প্ৰব্লেম অফ ইণ্ডিভিজুৱেল ৰাইটছ, মাইনৰিটি এছপাইৰেশ্যনছ ফৰ কালেক্টিভ গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট। তাৰপিছত কৈছে হিউমেন ডেভেলপমেণ্ট। হি আৰ্গুড এগেইনষ্ট মহালানবিছ মডেল ডেট ইনষ্টেড অফ ফ'কাছিং অন ইকনমিক ফেক্টৰ্ছ গভৰ্ণমেণ্ট শুড ফ'কাছ অন এডুকেশ্যন, পাব্লিক হেল্থ, ফুড ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম এণ্ড আদাৰ ছ'চিয়েল ৰিফৰ্মছ। এপ্লিকেশ্যনত কৈছে his ideas have been compiled and the Human Development Index have been devised by the United Nations to supplement economic growth parameters like GDP and GNP. তো পোনপ্ৰথমে দেখাতে কেপেবিলিটি এপ্ৰ'চত কৈছে যে গভৰ্ণমেণ্টে হওক বা আমিয়ে হওক আমি স্কিল ডেভেলপমেণ্টৰ ওপৰত ফ'কাছ কৰিব লাগে। কাৰণ আজিকালি এনেকুৱা নহয় যে ডিগ্ৰী চাৰ্টিফিকেটখন ল'লা আৰু তুমি ক'ৰবাত জব পাই গ'লা, তেনেকুৱা কেতিয়াও নহয়। ডিগ্ৰী কৰাৰ পিছতো কি কৰিব লাগে, কোনোবা এটা কোম্পেনীত ইণ্টাৰিম তাত ইণ্টাৰ্ণশ্বিপ কৰিব লাগে, ঠিক আছে। ইণ্টাৰ্ণশ্বিপত তোমাৰ কোম্পেনীবিলাকে বা ইণ্ডাষ্ট্ৰীবিলাকে তাতনো কি কাম হয় সেই বিষয়ে ট্ৰেইনিং দিব, তাৰপৰা এক্সাম পাতিব, সেই এক্সামত পাছ কৰিব লাগিব, ঠিক আছে। ইণ্টাৰ্ণশ্বিপত ভাল ফলাফল দেখাব লাগিব, তাৰপিছতহে সেই কোম্পেনীটো বা ইণ্ডাষ্ট্ৰীটোৱে তোমাক তাত ফাইনেল ৰিক্ৰুইটমেণ্টটো দিয়ে, পাৰ্মানেণ্ট ৰিক্ৰুইটমেণ্ট দি দিয়ে। তো সেইটো আমাৰ একাডেমি আৰু ইণ্ডাষ্ট্ৰীৰ মিছমেচ হৈ আছে। এতিয়া ইণ্ডাষ্ট্ৰীয়ে যি ইণ্টাৰ্ণশ্বিপ দিব লাগে সেইখিনি যদি আমাৰ কলেজতে শিকালেহেঁতেন, আমাৰ যদি চিলেবাছত বা কাৰিকুলামত সেইখিনি ইনক্লুড কৰিলেহেঁতেন, তেন্তে ইণ্ডাষ্ট্ৰীবিলাকে আমাক সেই ইণ্টাৰ্ণশ্বিপ দিব দৰকাৰেই নাই, আমি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পালোঁহেঁতেন, ঠিক আছে। কিন্তু সেইবোৰ স্কিল ডেভেলপমেণ্টৰ অভাৱ আমাৰ একাডেমিত, কেৱল থিয়ৰী পঢ়াই গৈ থাকিব, ৰাইট। তাৰোপৰি আমি ভেলুবোৰ ইনকালকেট কৰিব লাগিব, মৰেলছবোৰ ইনকালকেট কৰিব লাগিব, তেতিয়াহে আমি এজন ভাল গুড হিউমেন বিং হ'ব পাৰিম, এটা মানুহৰ পৰা মানৱ সম্পদ বনিব পাৰিম, ঠিক আছে। ছ'চিয়েল ৱেলফেয়াৰত কৈছে যে আমি ইণ্ডিভিজুৱেল ৰাইটছ তাৰ প্ৰব্লেমবোৰ এড্ৰেছ কৰিব লাগিব, গভৰ্ণমেণ্টে কৰিব লাগিব, মাইনৰিটিবিলাকক তেওঁলোকৰ ইণ্টাৰেষ্টটো প্ৰম'ট কৰিব লাগিব, ঠিক আছে, প্ৰটেক্ট কৰিব লাগিব, তেতিয়াহে ইনক্লুচিভ গ্ৰ'থ হ'ব। হিউমেন ডেভেলপমেণ্টত কৈছে যে ইকনমিক ফেক্টৰ্ছত বেছি ফ'কাছ কৰিব দিয়া নাই। আমাৰ যিবোৰ ৱেলফেয়াৰ প্ৰগ্ৰেমবোৰ আছে, এডুকেশ্যনৰ ক্ষেত্ৰত, হেল্থৰ ক্ষেত্ৰত, ফুড ডিষ্ট্ৰিবিউশ্যনৰ ক্ষেত্ৰত PDS ছিষ্টেম আছে, ৰাইট, সেইবোৰহে বেছিকৈ প্ৰম'ট কৰিব দিছে। আৰু এইবিলাকৰ কনচিকুৱেঞ্চ হিচাপে লাষ্টত কি হ'ব, ইকনমিক ফেক্টৰটো এনেই ইম্প্ৰুভ হ'ব বুলি কৈছে। কোনোবা যদি ভালকৈ পঢ়া শুনা কৰিছে, ঠিক আছে, সি ভালকৈ খাবলৈ পাইছে, তো ৱৰ্ক ফ'ৰ্চটো হেল্থি হ'ব। স্কিল ডেভেলপমেণ্ট দিলে এটা স্কিল্ড ৱৰ্ক ফ'ৰ্চ পাবলৈ সক্ষম হ'ল, আৰু তাৰ ফলত কি হ'ব, তেওঁলোকে যেতিয়া ইকনমিত পাৰ্টিচিপেট কৰিব তেতিয়া আমাৰ ইকনমিক গ্ৰ'থ হ'ব। তো এডুকেশ্যন, হেল্থ, ফুড ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম এনেকুৱা ধৰণৰ ছেক্টৰবিলাকত, ৱেলফেয়াৰ ছেক্টৰবিলাকত বিশেষকৈ ফ'কাছ কৰিবৰ কাৰণে কৈছে, আৰু তাৰ আউটকাম হিচাপে আমি ইকনমিক গ্ৰ'থ দেখিবলৈ পাম, ঠিক আছে। নেক্সট আমাৰ ইণ্ডিয়ান থিংকাৰ হৈছে ৰবীন্দ্ৰনাথ টেগ'ৰ, ভেৰি ইম্পৰ্টেণ্ট। ৰবীন্দ্ৰনাথ টেগ'ৰৰ বিষয়েনো কি আছে চাওঁ। ৰবীন্দ্ৰনাথ টেগ'ৰ ৱাজ বৰ্ণ ইন কলকাতা অন May 7, 1861, Bengali poet, novelist and painter who was highly influential in introducing Indian culture to the West. Tagore on education. Tagore envisioned a novel blending the ideas of the East and the West. The spiritualism of Indian philosophy and a progressive outlook of the Western people were blended together. এইটো কথা আমাৰ স্বামী বিবেকানন্দও কৈছে যে আমি কি কৰিব লাগিব, ইমানো বৈৰাগী হৈ গ'লে নহ'ব, কেৱল স্পিৰিচুৱেল লাইফটো জীয়াই থাকিলে নহ'ব, আমি অকণমান হ'লেও মেটেৰিয়েলিষ্টিকো হ'ব লাগিব, ঠিক আছে। কাৰণ আমাৰো এটা নিড আছে, আমাৰো এটা ফেমিলি আছে, আমি ফেমিলিটো ইনকাম কৰি খুৱাব লাগিব, ৰাইট। নিজৰ নিডখিনি নিজে যাতে এটা ভাল লাইফ জীয়াই থাকিব পাৰোঁ,
তুমি বৈৰাগী হ'লাই যেনিবা যদি তোমাৰ কিডনি অপাৰেশ্যন কৰিব লাগে তোমাৰ তাত পইচা নাই তেনেহ'লে কি লাভ আছে গতিকে ইমানখিনিতো তোমাৰ সামৰ্থ্য থাকিব লাগিব ইমানখিনি ধন অৰ্থ থাকিব লাগিব আৰ্থিকভাৱে তুমি ইমানখিনি ধনী হ'ব লাগিব যে নিজৰ অপাৰেশ্যনটো নিজে কৰা ফেমিলি যেতিয়া বিপদৰ সময় পৰিব তেতিয়া তুমি তেওঁলোকক সহায় কৰিব পাৰা ৰাইট তো সেই মিনিমাম নিডখিনি আমি পূৰ কৰিবৰ কাৰণে অকণ হ'লেও অৰ্থ অৰ্জন কৰিব লাগিব আৰু লগতে কি কৰিব লাগিব আমাৰ ডে টু ডে যিটো লাইফ আছে তাত আমি স্পিৰিচুৱেল প্ৰেক্টিছ কৰিব লাগিব দুটা এক্সট্ৰিমো হ'ব তেনে একদম কেৱল স্পিৰিচুৱেল প্ৰেক্টিছ কৰি আছোঁ কোন ধৰণৰ ইনকামৰ কথা ভাবা নাই সেইটো বেয়া হ'ব কেৱল ইনকামৰ কথা ভাবি আছোঁ কোনো ধৰণৰ স্পিৰিচুৱেলিষ্ট হোৱা নাই কোনো ধৰণৰ স্পিৰিচুৱেল প্ৰেক্টিছ কৰা নাই তেনেহ'লে আমি গ্ৰিডি হৈ যাম লোভী হৈ যাম ৰাইট কৰাপশ্যনৰ হাত পৰিবগৈ আমাৰ ওপৰত গতিকে আমি দুইটাই মিক্সাৰ আনিব লাগিব এটা বেলেঞ্চ এপ্ৰ'চ ল'ব লাগিব ডে টু ডে লাইফত আমি স্পিৰিচুৱেল প্ৰেক্টিছো কৰিব লাগিব আৰু অৰ্থ আমি ধন সম্পত্তি অকণমান গোটাব লাগিব অকণমান ইনকামো কৰিব লাগিব যাতে নিজৰ নিডখিনি পূৰ কৰিব পাৰোঁ আৰু গান্ধীজীৰ ট্ৰাষ্টিশ্বিপ মতে যেতিয়া নিজৰ নিডটো পূৰ হয় তেতিয়া ছ'চাইটিৰ আন মানুহৰ নিডটো পূৰ কৰিবলৈ চেষ্টা কৰিব লাগে ৰাইট যিমানবোৰ কৰ্পৰেট লগতে কেপিটেলিষ্ট পিপুল আছে বিজনেছমেন আছে তেওঁলোকে যেতিয়া অগাধ সম্পত্তি মালিক হ'ব তেতিয়া তেওঁলোকে সেই সম্পত্তিটো নিজৰ বুলি ভাবিব নালাগে কাৰণ তেওঁলোকে সেইখন ছ'চাইটিৰ পৰা ইনকাম কৰিছে সেই ইণ্ডিয়াৰ মানুহখিনিৰ পৰা ইনকাম কৰিছে সেই ছিষ্টেমটোৰ পৰা ইনকাম কৰিছে তো ছিষ্টেমৰ লগত জড়িত ছ'চাইটিৰ লগত জড়িত যিমানবোৰ মানুহ আছে তেওঁলোকৰ নিডবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰিব লাগে ঠিক আছে তো সেইটোৱে কৈছে আমাৰ ৰবীন্দ্ৰনাথ টেগৰে চেম যে ইষ্ট আৰু ৱেষ্টৰ যিখিনি আমি বেষ্ট প্ৰেক্টিছ আছে সেইখিনি আমি আঁকোৱালি ল'ব লাগিব ৱেষ্টৰ পৰা আমি অকণ মেটেৰিয়েলিষ্টিক হ'ব লাগিব আৰু ইষ্টৰ পৰা আমি অকণ স্পিৰিচুৱেলো হ'ব লাগিব টেগৰ ৱাজ এ নেচাৰেলিষ্ট প্ৰকৃতিৰ মাজত থাকি ভাল পায় আনকি তেওঁ শান্তি নিকেতনৰ কি কৈছিলে এনেকুৱা 4 বাৰৰ ভিতৰত ক্লাছ নকৰিছিলে প্ৰকৃতিৰ মাজত গছৰ তলত তাত ক্লাছ কৰিছিলে ঠিক আছে প্ৰকৃতিৰ পৰা শিকিবৰ কাৰণে এনকাৰেজ কৰিছিলে নেচাৰ ইজ দ্য বেষ্ট টিচাৰ টু ষ্টুডেণ্ট নেচাৰ উইল প্ৰভাইড দ্য ষ্টুডেণ্ট উইথ নেচেচাৰী চিটুৱেশ্যনছ টু গেইন নলেজ no external pressure should be exerted upon the student to learn anything এটা আমাৰ যেনেকৈ এক্সাম আহিলে আমি খুব অকণমান এলাৰ্ট হৈ যাওঁ অকণ পেনিকো মাৰোঁ যেতিয়া আমাৰ চিডিউলখন ওলাই যায় এক্সামৰ ৰাইট যেতিয়া আমাৰ এডমিট কাৰ্ডখন ওলাই যায় গতিকে সেইটো কিয় কাৰণ আমি ফলাফলটোৰ কথা ভাবোঁ এক্সামত বা আমি কেনেকুৱা পাৰফৰ্মেঞ্চ কৰোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তাত যে আমি ভালকৈ পাৰফৰ্মেঞ্চ নকৰোঁ আমাৰ ৰিজাল্টটো বেয়া আহিব ৰিজাল্টটো বেয়া আহিলে আমাৰ কেনেকুৱা হ'ব মানুহে কি ক'ব মই মানুহৰ আগত কি নাকটো লৈ উলিয়াই লৈ যাম মোৰ নাকটো কাটা যাব যদি মোৰ ৰিজাল্টটো বেয়া হয় এইবিলাক বিভিন্ন টেনশ্যন আহি যায় তো এইবোৰে এক্সটাৰ্নেল প্ৰেছাৰ তো সেইবিলাকে আমাৰ পাৰফৰ্মেঞ্চৰ ওপৰত প্ৰভাৱ পেলাব পাৰে ঠিক আছে মানে এনেকুৱা তোমাৰ পাছফালে জুই লগা দিছে সেইকাৰণে তুমি দৌৰি আছা তুমি ইচ্ছাই দৌৰিব মন নাই কিন্তু তোমাক প্ৰেছাৰ দি দিছে 5 মিনিট জুই লগা দিছে এতিয়া তুমি দৌৰিব লাগিব আৰু তেনেকুৱা নিচিনা গতিকে তোমাৰ মনৰ পৰা যাব লাগিব ঠিক আছে এক্সাম আহিছে সেইবুলি ৰাত্তা মাৰি গৈছা এক্সামটো দিলা তাত বমি কৰি থৈ আহিলা চব পাহৰি গ'লা তেন্তে একো লাভ নাই সেইটো নলেজ নহয় আচল নলেজ সেইটোহে সেইবোৰ ইনফৰ্মেশ্যন এক্সামটোৰ কাৰণে ইনফৰ্মেশ্যন ল'লা এক্সামৰ পিছত সব পাহৰি গ'লা আচল নলেজ হ'ল তুমি এক্সাম দিয়া 3 মাহৰ পিছত যদি কিবা মনত ৰখিছে সেই সময়ত পঢ়া বস্তু সেইখিনি হৈছে তোমাৰ ৰিয়েল নলেজ যিটো তুমি লাইফ টাইমৰ কাৰণে একুৱাৰ কৰিলা আৰু এনেকুৱা নহয় যে তুমি এবাৰ পঢ়িলে মনত ৰখি যাব একো ডাঙৰ কথা নহয় বাৰে বাৰে ৰিভিজন কৰা ঠিক আছে আমি এতিয়া ABCDখন মনত আছে কাৰণ আমি বাৰে বাৰে ABCD লিখি আছোঁ দৈনন্দিন প্ৰেক্টিছত ৰূপান্তৰিত হৈছে আমাৰ ৰুটিনৰ এখন ভাগ হয় সেইকাৰণে আমি এইটো কেতিয়াও নাপাহৰোঁ একবাৰ দহলকৈ কোনোবাই পাহৰি গৈছে নেকি তেতিয়াহ'লে তো এইবোৰ বস্তু আমি কি কৰিব লাগিব কিছুমান বস্তু আছে সকলো বস্তু নহয় আৰু সকলোবোৰ বস্তু জানা শুনা বুজি পোৱাটো সম্ভৱো নহয় গতিকে এনেকুৱা ধৰণৰ কিছুমান ফিল্ড বাছি ল'ব লাগে এনেকুৱা ধৰণৰ কিছুমান ছাবজেক্ট বাছি ল'ব লাগে কিছুমান কথা যিবোৰ লাইফৰ কাৰণে আমাৰ নেচেচাৰী হয় ঠিক আছে সেইবোৰ আমি বাছি ল'ব লাগে আৰু সেইবোৰ দৈনন্দিন ৰুটিনত আমি ইনক্লুড কৰিব লাগে তেতিয়া সেইবোৰ আমাৰ লাইফ টাইম মনত থাকিব তো টেগৰে কৈছে যে কোনো ধৰণৰ এক্সটাৰ্নেল প্ৰেছাৰ নোহোৱাকৈ আমি জ্ঞান অৰ্জন কৰিম যিবোৰ আমাৰ লাইফ টাইমৰ কাৰণে থাকিব ঠিক আছে ইট ইজ দ্য নেচাৰ ডেট উইল শ্বেপ হিজ বিহেভিয়াৰ এণ্ড কেৰেক্টাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য এৰিনা অফ ইণ্ডিয়ান এডুকেশ্যন টেগৰ এষ্টাব্লিছ এ নিউ মাইলষ্টন বাই ৰিজেক্টিং দ্য বুক চেণ্টাৰ্ড এডুকেশ্যন ফৰ ষ্টুডেণ্ট কিতাপৰ পৰা যে পঢ়িম টেক্সট বুকখন থাকিবই লাগিব NCERT যে উলিয়াই টেক্সট বুক সেইবোৰ থাকিবই লাগিব তেনেকুৱা কথা নাই কিতাপ বাদ দিয়া তো লাইফৰ নলেজ দি আছে তাত According to Tagore, teaching should be practical and real, but not artificial and theoretical. কেৱল থিয়ৰী পঢ়াই আছে আমাৰ যিটো একাডেমিক ছিষ্টেম আছে থিয়ৰীৰ ওপৰত থিয়ৰী দি আছে এই তেতিয়া কোনটো থিয়ৰী আহিলে তাৰপিছত এইটো থিয়ৰী নাকচ হ'ল আকৌ বেলেগ এটা থিয়ৰী আহিলে সেইটোও নাকচ হ'ল আকৌ বেলেগ এটা আহিলে তাৰ কি লিমিটেশ্যন আছিলে তাৰ কি ফিচাৰ্ছ আছিলে সেইবিলাক পঢ়োঁতে যায়গৈ আমাৰ কিন্তু সেইটো থিয়ৰী বৰ্তমান সময়ত ইউজ হৈছে জানো যদি ইউজ হোৱা নাই ভাই পঢ়িব দৰকাৰাই নাই কিন্তু আমি আদি অন্তৰ পৰা আহোঁ
কিবা এটা টপিকত কিবা এটা কনচেপ্টত আৰম্ভণিতে কি আছিলে, কেনেকৈ গম পালে এইটো কনচেপ্টটো আছে বুলি, একদম অৰিজিনৰ পৰা, ঠিক আছে, একদম পূৰা একদম আৰম্ভণিৰ পৰা একদম কনচেপ্টটো আৰম্ভণিৰ পৰা। তাৰপিছত কোনোবা তাত কনচেপ্ট এটা দিলে, দুদিনমান চলিলে, তাৰপিছত আকৌ ভুল উলিয়ালে, তাত লিমিটেশ্যন উলিয়ালে, আকৌ নতুনকৈ কনচেপ্ট এটা দিলে, সেইটো দুদিনমান চলিলে, আকৌ তাত ভুল উলিয়ালে, লিমিটেশ্যন উলিয়ালে, আকৌ বেলেগ এটা আহিলে। আমি গোটেইবোৰ পঢ়ি বৰ্তমান অৱস্থা পাইছোঁ। এতিয়া তোমাৰ ওপৰত কথা, তুমি যদি ৰিচাৰ্চ কৰা, PhD কৰা, পষ্ট ডক কৰা, যিয়ে নকৰা কিয় ৰিচাৰ্চ কৰা, আৰু তুমি যদি নতুনকৈ থিয়ৰি দিব পাৰা তেন্তে বঢ়িয়া, তেনে তুমি বনি গ'লা চাইণ্টিষ্ট, ঠিক আছে, বনি গ'লা তুমি ফিলচফাৰ। আৰু যদি দিব নোৱাৰা একো নাই, তুমি যিখিনি পঢ়িলা সেইখিনি বেলেগক শিকোৱা বা নিজৰ লাইফত ইউজ কৰা। তেনেকুৱা ধৰণৰ আমাৰ এডুকেশ্যন ছিষ্টেম। তো টেগৰে কৈছে এতিয়া আমি সেই ইমান তেনেকৈ ৰাত্তা মাৰি পঢ়ি থাকিব দৰকাৰ নাই, আমি এতিয়া প্ৰেক্টিকেল নলেজ ল'ব লাগিব, ঠিক আছে। এই থিয়ৰিটিকেল বেছি নলেজ লৈ লাভ নাই এতিয়া, কাৰণ সেইবোৰ থিয়ৰিটো বৰ্তমান ইউজ হোৱা নাই। বৰ্তমান সময়ত যোনটো থিয়ৰি ইউজ হৈ আছে সেইটো পঢ়া, সেইটো এপ্লাই কৰা, ৰাইট। এপ্লিকেশ্যন বেছড নলেজ ল'বৰ কাৰণে কৈছে। এতিয়া সেই আদি অন্তৰ পৰা পঢ়ি থাকিবৰ কাৰণে সময় নাই, কাৰণ এতিয়া বহুত ফাষ্ট পেচ ৱৰ্ল্ডখন। এতিয়া আদি অন্তৰ পৰা পঢ়িব গ'লে তুমি এটাই লাইন ল'ব লাগিব, এটাও তাৰ বহুত স্পেচিফিক হ'ব লাগিব, সেইটোহে আদি অন্ত পঢ়িব পাৰিবা। তো যিবিলাকৰ পঢ়াৰ প্ৰতি খুব হেঁপাহ, কিতাপৰ পোক, তেওঁলোকে পঢ়ি গৈ আছে, ৰিচাৰ্চ কৰিছে, PhD কৰিছে, পষ্ট ডক কৰিছে, তেওঁলোকে এইবোৰ আদি অন্ত পঢ়িব পাৰিব। কিন্তু যিবিলাকে ভাবিছে নাই মই জব এটা কৰি পেলাই খালেই হ'ল আৰু, সিহঁতে আদি অন্ত পঢ়িব দৰকাৰ নাই। তো সিহঁতৰ কাৰণে অকণমান ছিষ্টেমটো বেলেগ কৰিব লাগে। সিহঁতকে এনেকুৱা কৰিব লাগে যে ডিগ্ৰীলৈকে যিখিনি আছে সেই চিলেবাছটোৰ ভিতৰতে ডিগ্ৰীলৈকে পঢ়িলে, আৰু ইমানখিনি পঢ়া হৈ গ'ল যে বৰ্তমানৰ যিখিনি থিয়ৰি ইউজ হৈ আছে গোটেইখিনি পঢ়ি পেলালে, আদি অন্তৰ পৰা পঢ়িব দৰকাৰ নাই, যাতে বৰ্তমানৰ থিয়ৰিটো তেওঁলোকে গম পায় আৰু তাৰ ওপৰত তেওঁলোকে এপ্লিকেশ্যন নলেজটো আনিব পাৰে। তো এডুকেশ্যনৰ কিছুমান ভাগ আছে, যাৰ খুব পঢ়িবৰ কাৰণে মন আছে, তো আদি অন্ত জানিব মন আছে, সিহঁতে তেনেকৈ পঢ়ক। যাৰ বোলে নাই মোৰ ইমান পঢ়িব মন নাই, মই জাষ্ট জব এটা কৰি থাকিলে হ'ল, আৰু এইখিনি যিখিনি বৰ্তমান চলি আছে থিয়ৰি এইখিনিয়ে পঢ়িম, সেইখিনি এপ্লাই কৰিম, ঠিক আছে। তো ওৱান চাইজ ফিট ফৰ অল লগালে নহ'ব ইয়াত। তো সেইটো টেগৰে বুজি পাইছিল। এডুকেশ্যন শ্বুড ডেফিনেটলি ইনক্ৰিজ দ্য ক্ৰিয়েটিভ স্কিল উইদিন এ লাৰ্ণাৰ। তো সেইটোৱে আনকি আইনষ্টাইনেও কৈছিলে যে ইমাজিনেশ্যন, পঢ়িবৰ ক্ষেত্ৰত চবচে ডাঙৰ কথা হ'ল ইমাজিনেশ্যন। আমি যেতিয়া ছায়েন্স পঢ়িছিলোঁ তেতিয়া আমি এটম দেখাই নাই, কোনোবাই দেখা পাইছে নেকি এটম? নেদেখে কোনো। তো আমি তেতিয়া এটমিক যিটো ষ্ট্ৰাকচাৰ আছিলে সেইটো ইমাজিন কৰিবলগীয়া আছিলে, কিতাপত দুই এটা আছিলে। আজিকালিতো কিমান ভাল, ইউটিউবত 3D মডেলত পঢ়াই দিয়ে। নতুন পঢ়া টেকন'লজি যেতিয়া এডুকেশ্যনত তাত এডুকেশ্যনত যেতিয়া টেকন'লজি আৰম্ভ হৈ গ'ল, তো এতিয়া 3D মডেলত পঢ়াব, ৰাইট। আমি তেতিয়া সেই ছায়েন্সৰ কিতাপত পঢ়ি পেলাই আমি ইমাজিন কৰিবলগীয়া হৈছিলে যে বস্তু এনেকৈ হৈছে চাগে। আমাক এতিয়া পঢ়ি পেলাই আমি যিটো বুজি পালোঁ সেইটোৱে, আমাৰ বুজি পোৱাৰ কোনো ভুলো হ'ব পাৰে। তো আজিকালি কিমান সুবিধা, ইউটিউবত বিভিন্ন টিচাৰে, বিভিন্ন পৰা এক্সপিৰিয়েঞ্চ থকা টিচাৰে এই কনচেপ্টবোৰ ধুনীয়াকৈ বুজাই দিব, 3D মডেলৰ সহায়ত, এনিমেশ্যনৰ সহায়ত বুজাই দিব। তো বুজিবৰ কাৰণে কিমান ইজি হৈ গৈছে, ইমান ইমাজিনেশ্যনৰ দৰকাৰ নাই, ৰাইট। তো সেইকাৰণেও কি হৈছে, অকণমান আমাৰ ইমাজিন কৰিব পৰা কেপাচিটিটো কমি গৈছে। বাৰু যিয়ে নহওক, লাৰ্ণিংছ ফ্ৰম দ্য লাইফ অফ ৰবীন্দ্ৰনাথ টেগৰ এণ্ড দেয়াৰ ৰিলেভেঞ্চ। ৰবীন্দ্ৰনাথ টেগৰৰ পৰা আমি কি শিকিব পাৰোঁ তেওঁৰ জীৱনৰ পৰা, আৰু সেইটো বৰ্তমান সময়ত কেনেকুৱা ধৰণৰ ৰিলেভেঞ্চ আছে সেইটো চাওঁ। মেক্সিম অফ ওৱাননেছ এণ্ড ইকুৱেলিটি। ইট মিনছ দ্য ইণ্টাৰকানেক্টেডনেছ অফ অল বিংছ এণ্ড দ্য ইম্পৰ্টেঞ্চ অফ ট্ৰিটিং এভৰি ওৱান উইথ ৰেচপেক্ট এণ্ড ডিগনিটি ৰিগাৰ্ডলেছ অফ ডিফাৰেঞ্চেছ ইন বেকগ্ৰাউণ্ড অৰ ষ্টেটাছ। তো এই পৃথিৱীত যিমানবোৰ চৰাই চিৰিকটি, মানুহ, প্ৰকৃতি, গছ গছনি যিমানবোৰ আছে, আমি সকলোবোৰ ইটো সিটোৰ লগত ইণ্টাৰকানেক্টেড হৈ আছোঁ। বেলেগ নহ'লেও ফুড চেইনটো চালেই হ'ল, ৰাইট। আৰু সেইকাৰণে আমি কি কৰিব লাগিব, ইটোৱে সিটোক ৰেচপেক্ট কৰিব লাগে, ইটো সিটোৰ ডিগনিটি মেইনটেইন কৰি চলিব লাগে, ঠিক আছে। আৰু কেতিয়াও ডিছক্ৰিমিনেট কৰিব নালাগে, তাৰ কাৰোবাৰ বেকগ্ৰাউণ্ড চাই, কাৰোবাৰ জাতি চাই, কাৰোবাৰ ধৰ্ম চাই, কাৰোবাৰ ষ্টেটাছ চাই, ঠিক আছে, কাৰোবাৰ জেণ্ডাৰ চাই, কেতিয়াও ডিছক্ৰিমিনেট কৰিব নালাগে। আমি সকলো ইটো সিটোৰ লগত জড়িত হৈ আছোঁ, ইণ্টাৰকানেক্টেডনেছ হৈ আছোঁ। মেক্সিম অফ কম্পেশ্যন। টেগৰ এক্সেম্পলিফাইড কম্পেশ্যন ইন হিজ একশ্যনছ এণ্ড ৰাইটিংছ, এডভকেটিং ফৰ কম্পেশ্যনেল ৰেছপন্সেছ টু এলিভিয়েট হিউমেন ছাফাৰিং। তো এক কম্পেশ্যন ৰাখিবৰ কাৰণে কৈছিলে, দয়ালু মনোভাৱ ৰাখিবৰ কাৰণে কৈছিলে, ঠিক আছে। কাৰণ বহুত মানুহে ছাফাৰ কৰি আছে, যিবোৰ মানুহ পভাৰ্টিৰ লগত যুঁজি আছে, মাৰাত্মক বেমাৰৰ লগত যুঁজি আছে, সেইবোৰ মানুহৰ প্ৰতি আমাক কম্পেশ্যন ৰাখিব দিছে। যিবোৰ সমাজত ডিছএডভান্টেজ কমিউনিটি, লোৱাৰ কাষ্ট কমিউনিটি, এতিয়ালৈকে ভালকৈ সিহঁতে পঢ়িবলৈ শিকা নাই, লিখিবলৈ শিকা নাই, কাম কৰিবলৈ শিকা নাই, ৰাইট। তো তেওঁলোক বহুত পিছ পৰি আছে। সেই পিছপৰা জাতি জনজাতি মানুহখিনিৰ কাৰণে আমি কম্পেশ্যন ৰাখিব লাগিব, তেওঁলোককো আমি সমাজত আগুৱাই অনাত
সহায় কৰিব লাগিব maximum of humanity he encouraged individuals to embrace their humanity fully and strive towards moral and spiritual growth for the betterment of society তো তেওঁ কি কৰিছিলে হিউম্যানিষ্টিক এটা এপ্ৰোচ ল'বৰ কাৰণে কৈছিলে মানৱীয়তাৰ ধৰ্ম ৰক্ষা কৰিবৰ কাৰণে কৈছিলে মানৱীয়তাৰ ধৰ্ম পালন কৰিবৰ কাৰণে কৈছিলে ঠিক আছে তেতিয়াহে আমাৰ সোসাইটিখন ভাল হ'ব যেতিয়া সোসাইটিখনত মৰেল আমি যিবোৰ প্ৰিন্সিপাল আছে সেইবোৰ প্ৰমোট কৰোঁ সেইবোৰ প্ৰেক্টিছ কৰোঁ ৰাইট অন স্পিৰিচুৱেল গ্ৰোথ হওক ভ্যালু অফ পিস হি এম্ফাসাইজ the importance of resolving conflicts through dialogue understanding and mutual respect rather than resorting to violence or coercion Tokyo কৈছিলে যে যিবোৰ কনফ্লিক্ট হৈ আছে সেইবোৰ যদি আমি সমাধান কৰিব আছে তেনেহলে আমি ভায়োলেন্সৰ সহায় ল'লে নহব তেখেতে নন ভায়োলেন্সটো প্ৰমোট কৰিছিলে এডভোকেট কৰিছিলে নেগোচিয়েচনৰ কথা কৈছিলে ডায়লগ প্ৰমোট কৰাৰ কথা কৈছিলে আন্ডাৰষ্টেণ্ডিং তেওঁৰ পইণ্ট অফ ভিউটো তেওঁৰ অপিনিয়নটো তুমি বুজি পাব লাগিব ইমানখিনি টলাৰেন্স ৰাখিব লাগিব ইমানখিনি ধৈৰ্য শক্তি ৰাখিব লাগিব এইটো ক্ষেত্ৰত তুমি ৰেসপেক্ট কৰিব লাগিব এনিমি হ'ব পাৰে কিন্তু এইটো ক্ষেত্ৰত ৰেসপেক্ট কৰিব লাগিব ঠিক আছে নেক্সট আমাৰ থিংকাৰ হৈছে কবিৰ Sant Kabir Das he was born in the city of Varanasi Uttar Pradesh he was a 15th BC mystic poet saint and social reformer and a great proponent of the bhakti movement তো ভক্তি মুভমেণ্টৰ সময়ৰ মানুহ Sant Kabir Das তেখেতে কি কৈছিলে চাওঁ Kabir Das on tolerance Sant Kabir tried to unite communities of India mainly the Hindus and the Muslim who constituted the major chunk তো ইণ্ডিয়াত হিন্দু আৰু মুছলিমৰ মেজৰিটি আছিলে ঠিক আছে আজিকালিতো মুছলিমৰ মাইনৰিটি তো তেওঁলোকৰ মাজত যিটো বিভেদ আছিলে সেইটো নাইকিয়া কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু দুইটা কমিউনিটিক একত্ৰিত কৰিবৰ কাৰণে চেষ্টা কৰিছিল টলাৰেন্স প্ৰমোট কৰাৰ কথা কৈছিলে He gave metaphors like both Hindus and Muslims are made of the same clay. একেটা মাটিৰে আমিতো মাটিৰ মানুহ মাটিত বিলি যাম মাটিত বিলীন হৈ যাম গতিকে হিন্দু আৰু মুছলিম বেলেগ একো নহয় একেটা মাটিৰ পাত্ৰই বুলি কৈছে His teachings become important in contemporary periods when religious tensions are brewing across the globe যেতিয়া religious tensionটো গোটেই পৃথিৱীতে সাংঘাতিক ৰূপ লৈছিলে তেতিয়া তেওঁ এই টলাৰেন্সৰ ওপৰত টিচিংছবোৰ দিছিলে Kabir Das on wisdom Kabir laid emphasis on development of wisdom he elaborates them with his dohas as follows তো কবিৰ দোহা কিমান ফেমাস হয় কবিৰ দোহা If I tell the truth people rush to beat me but if I lie they trust me যদি মই সঁচা কথা কওঁ মানুহে মোক মাৰিবলৈ খেদি আহে কিন্তু যদি মই মিছা কথা কওঁ মানুহে মোক বিশ্বাস কৰি লয় মানে সমাজত সঁচা কথা এডভোকেট কৰাটো বৰ টান কাম সঁচা কথা কোৱাটো বৰ টান কাম কিন্তু যিটো সকলোৱে বিশ্বাস কৰি আছে মিছা কথাটো তাৰ এডভোকেট কৰাটো ইজি ঠিক আছে তো সঁচা কথা ক'বলৈ গ'লে মানুহে মাৰিবলৈ খেদি আহে কিন্তু মিছা কথা ক'বা সকলোৱে বিশ্বাস কৰি ল'ব তো ঠিক আছে তো সঁচা মিছাৰ মাজত এটা কাহিনী আছিলে যে যেতিয়া সত্যই আৰু সঁচা আৰু মিছাই দুটা ভাই বন্ধু তো সিহঁতে ক'লে যে মই গোটেই পৃথিৱীখন আমি দুটা ফুৰি আহিব এইবোলে কাপোৰ পিন্ধি আছে আৰু পিন্ধি থাকোঁতে সত্যই যেতিয়া জোতাৰ ফিটাপাত মাৰিছে আৰু মাৰি পেলাই হোৱাই নাই তেতিয়া খাওঁতকৈ মিছা ওলাইছেহি মিছা ওলাই পেলাই কৈছে কি হ'ল তই এতিয়ালৈকে জোতাযোৰ ফিট কৰিব পৰা নাই কৈছে জোতাযোৰ মাৰিলোঁ তাৰপিছত যাম মই গৈ পেলাই আহিলোঁ মই এতিয়ালৈকে 7 পাক মাৰিলোঁ পৃথিৱীখন তো সত্যই যেতিয়া নিজৰ জোতাযোৰ মাৰিহে আছিলে কাপোৰ পিন্ধি আছিলে তেতিয়ালৈকে মিছাই কি কৰিলে গোটেই পৃথিৱীখন 7 পাক মাৰি আহিলে মানে কি বুজিলা মানে এইটোৱে যে আমাৰ সমাজত মিছা কথা বিয়পিবলৈ বেছি সময় নালাগে ৰিউমাৰবিলাক স্প্ৰেড হ'বৰ কাৰণে বেছি সময় নালাগে মানুহে সেইটো বিশ্বাসো কৰি লয় ঠিক আছে আৰু সেইটো সোনকালে বিয়পিও পৰে কিন্তু সত্য কথা এডভোকেট কৰা মানুহ খুবেই কম আৰু সত্য জানিবৰ কাৰণে বুজিবৰ কাৰণে মানুহৰ ধৈৰ্য নাই শক্তি নাই আৰু সত্য কথা ক'লে সেইকাৰণে মাৰিবলৈহে দৌৰি আহে That symbolizes the need for oneself to attain the true knowledge গতিকে আমি সত্য কি আৰু জানিব লাগে হোৱাটছএপত মেছেজ এটা পালে তাক ফৰৱাৰ্ড কৰিব নালাগে তাৰ সত্য নিষ্ঠতা আমি চাব লাগে তাৰ ফেক্ট চেক কৰিব লাগে কাৰণ ফেক নিউজ বহুত হোৱাটছএপত ভাইৰেল হৈ থাকে মিছ ইনফৰমেশ্যনবিলাক খুব ভাইৰেল হৈ থাকে যিকোনো ইনফৰমেশ্যন পালে সেইটো সঁচা নে মিছা নে ডিফেক্ট নে কি সেইটো অকণমান ফেক্ট চেক কৰিব লাগে This is true even in modern times as people get offended by bitter truth but are ready to accept lies and mediocrity to suit their views তো মোৰ যিটো পইণ্ট অফ ভিউ আছে
কোনোবাই যদি মোৰ পইণ্ট অফ ভিউটো এগেইনষ্টৰ কথা কয় মই তাক বটা পচন্দ নকৰোঁ কিন্তু যদি মোৰ পইণ্ট অফ ভিউটো মিলি যোৱাকৈ কোনোবাই মিছা কথাও কয় মই জানো কথাটো মিছা কিন্তু তাৰ পইণ্ট অফ ভিউটো মোৰ লগত মিলি গৈছে মোৰ পইণ্ট অফ ভিউটোক সি ছাপোৰ্ট কৰিছে গতিকে তাৰ মিছাটোক মই কিন্তু সত্য বুলি মানি লওঁ তো মানুহৰ টলাৰেঞ্চটো কিমান কমি গৈছেগৈ পইণ্ট অফ ভিউ যদি নিমিলে অপিনিয়ন যদি নিমিলে এইটো সেইটোক দেখিব নোৱাৰে আৰু পইণ্ট অফ ভিউটো তোমাৰ পইণ্ট অফ ভিউটো মিলি যোৱাকৈ মই যদি মিছা এটা মাতিছোঁ তুমি মোক একদম বন্ধ বনাই ল'বা সেইটোৱে কৈছে পিপল গেট অফেণ্ডেড বাই বিটাৰ ট্ৰুথ বাট ৰেডি টু একচেপ্ট লাইজ এণ্ড মিডিঅ'ক্ৰেচি টু চুইট দেয়াৰ ভিউজ মিছা আকৌ সঁচা বুলি মানি ল'ব যাতে সিহঁতৰ অপিনিয়ন পইণ্ট অফ ভিউটো শ্বুট কৰে কি ধুনীয়া কথা কৈছে এণ্টাগনিষ্ট অফ কাষ্ট ছিষ্টেম এণ্ড ইভিল প্ৰেক্টিচেছ তো কাষ্ট ছিষ্টেমৰ তেওঁ বিৰোধিতা কৰিছিলে আৰু যিবোৰ ৰিলিজনত আমাৰ ইভিল প্ৰেক্টিছ চলি আছিলে সেইবোৰ বিৰোধিতা কৰিছিলে কবিৰ ৱাজ এ গ্ৰেট অপনেণ্ট অফ দি কাষ্ট ছিষ্টেম হি ষ্ট্ৰেছড ডেট ইন গডছ ক্ৰিয়েশ্যন অল ৱেৰ ইকুৱেল তো ভগৱানে আমাক সৃষ্টি কৰিছে আৰু ভগৱানৰ দৃষ্টিত আমি সকলো সমান মানুহে কাষ্ট ছিষ্টেমটো সৃষ্টি কৰিছে মানুহে ৰিলিজনটো সৃষ্টি কৰিছে ৰিলিজনৰ নামত বিভেদ আনি দিছে কাষ্ট ছিষ্টেমৰ নামত বিভেদ আনি দিছে ভগৱানে কিন্তু আমাক বনাওঁতে কাকো কাষ্ট চাই পেলাই বনোৱা নাই কাকো ৰিলিজন চাই পেলাই বনোৱা নাই সকলোৱে সমানকৈ বনাইছে ভগৱানৰ দৃষ্টিত আমি সকলো সমান আমি নিজৰ মাজতে ৰিলিজন ক্ৰিয়েট কৰি লৈছোঁ কাষ্ট ক্ৰিয়েট কৰি লৈছোঁ কাৰোবাৰ সৰু বনাইছোঁ কাৰোবাৰ ডাঙৰ বনাইছোঁ কাৰোবাৰ উচ্চ বনাইছোঁ কাৰোবাৰ নিচ্চ বনাইছোঁ ঠিক আছে এইবোৰ আমাৰ খেল মানুহৰ খেল ভগৱানৰ খেল নহয় এইবোৰ ভগৱানে আমাৰ সকলোকে সমান দৃষ্টি আছে হি এডভাইজ হিজ আৰু এইটো বিচাৰে ভগৱানে যে আমিও ভগৱানৰ নিচিনাকৈ তেওঁৰ সৃষ্টিবোৰ সমান চকুৰে চাওঁ ঠিক আছে আৰু ভগৱানে দুখ পায় যেতিয়া আমি তেওঁৰ সৃষ্টিবোৰ নিজ চকুৰে চাওঁ কাৰোবাৰ নিজ বুলি কওঁ ভগৱানে তেতিয়া দুখ পায় এইবোৰ কথা কৈছে তেওঁ হি এডভাইজ হিজ ফলোৱাৰ্ছ টু গিভ আপ ছাচ ইনহিউমেন প্ৰেক্টিচেছ এজ আনটাচেবিলিটি ফিলিংছ অফ হাই এণ্ড ল' etc হি ফাদাৰ অপ'জড দ্য ৱৰ্শ্বিপ অফ ষ্ট'ন ইমেজেছ সেইটোৱে মূৰ্তি পূজা কৰাটো বাদ দিব দিছে তুমি ইয়াত মাছে মঙহে খাইছা কাৰোবাক নিজ বুলি হাঁহিছা ল'ৰা কাষ্টৰ মানুহক অত্যাচাৰ কৰিছা বেলেগ ৰিলিজনৰ মানুহক মজা কৰাইছা কিন্তু গৈ পেলাই ভগৱানৰ ওচৰত একদম দীঘল দি পেলাই সাষ্টাংগ প্ৰণাম দি পেলাই পৰি গৈছা ধূপে ধূনাই গাখীৰে ঘিউৱে চব দান কৰিছা কাঁহীয়ে সোণৰ গহনাই চব দান কৰি দিছা তেনে লাভ নাই তেওঁ ভগৱানে সৃষ্টি কৰা যিবোৰ মানুহে হওক প্ৰকৃতিয়ে হওক চৰাই চিৰিকটিয়ে হওক সকলো সমান চকুৰে চাব লাগিব সকলোৰ প্ৰতি কম্পেশ্যন এম্পেথি ৰাখিব লাগিব মানুহক মানুহ হিচাপে চাব লাগিব মানৱ সেৱাই ভগৱান সেৱা সেইটো মানুহে পাহৰি যায় কেৱল সেই মূৰ্তি পূজা কৰি পেলাই মানুহে নিজকে বৰ একদম স্পিৰিচুৱেল দেখাবলৈ যায় একদম স্বৰ্গৰ টিকেট কাটিয়ে থৈ দিছে আৰু তেনেকুৱা নিচিনা দেখাবলৈ যায় ইভেন দ্য ৱৰ্শ্বিপ অফ ডিফাইন গডছ এণ্ড গডেছেছ ৱাজ এগেইনষ্ট ৰিচুৱেলছ এণ্ড চেৰেমনিজ ইন ৰিলিজন তো ৰিলিজনবিলাকৰ কিমান ৰিচুৱেল আছিলে সেই ৰিচুৱেলবিলাক প্ৰেক্টিছ কৰিব কৈছে নালাগে এইবোৰ ৰিচুৱেলৰ একো মতলব নাই দৰকাৰ নাই ইমান ৰিচুৱেল ইমান ষ্ট্ৰিক্ট ৰিচুৱেল পালন কৰিব দৰকাৰ নাই মনৰ পৰা প্ৰাৰ্থনা কৰাচোন মনৰ পৰা ভগৱানক পাবলৈ চেষ্টা কৰা ভক্তিত বিলীন হোৱা স্পিৰিচুৱেল লাইফ অকণ লোৱা যোগা কৰা মানৱ সেৱা কৰা তেনেকৈ তোমালোকে ভগৱানক পাবলৈ সক্ষম হ'বা কবিৰ ৰিলেভেঞ্চ টু কণ্টেম্পৰৰী টাইমছ বৰ্তমান সময়ত কবিৰ দাসৰ যিখিনি আমাক শিকালে টিচিংছখিনি আছিলে সেইবিলাকৰ আমাৰ ৰিলেভেঞ্চ কি কবিৰ ৱাজ ষ্ট্ৰিক্টলি এগেইনষ্ট দ্য প্ৰেক্টিছ অফ হিপক্ৰেচি did not like people maintaining double standard মেইনটেইন কৰা পিপল ভাল নাপায় মুখত এটা পেটত এটা he always preached people to be compassionate towards the living beings and practice true love which is somewhat missing in present days তো বৰ্তমান সময়ত আমি ইজনে সিজনৰ মানুহ হিচাপে গণ্য নকৰোঁ জাষ্ট মই ওপৰলৈ উঠিব লাগে তাৰ কাৰণে বাকীবোৰ মানুহ মোৰ কাৰণে কি জখলা বনাই লওঁ তো মানুহক আমি মিন হিচাপে চাওঁ এণ্ড হিচাপে নাচাওঁৱেই he urged the need to have company of good people that adhere to values and principles and emphasis that love was the only medium which could bind the entire humankind in an unbreakable bond of fraternity তো তেওঁ কৈছে যে বাপৰে বাপ প্ৰকৃতি জাগি উঠিছে একদম যে আমি ডাবল ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব নালাগে হিপক্ৰেচি হ'ব নালাগে হিপক্ৰেট হ'ব নালাগে ভগৱানক পূজা হিচাপেও দেখাওঁ এইবিলাকৰ মানুহক নিজ জাতি বুলি আমি ডিছক্ৰিমিনেটো কৰোঁ হাঁহোঁ নিজৰ ৰিলিজনটো বহুত ভাল বুলি দেখাওঁ বেলেগ ৰিলিজনৰ মানুহক আমি চকু পাই দেখিব নোৱাৰোঁ
আপোনালোকক ভগৱান ভক্তি কৰি দেখুৱাওঁ, ভগৱানে আমাক কল্যাণ কৰক। তো ভগৱানে ভাবিব কি কল্যাণ কৰিম তোৰ, মই বনাইছোঁ চব বস্তু আৰু মই বনোৱা বস্তুকে তই নিচ বুলি কৈছ আৰু তোৰ কল্যাণ কৰিব লাগে, তই হিপক্ৰেট হয়। হি আস্ক দ্য নীড অফ দি কোম্পানী অফ গুড পিপল। তো ভাল সংগ ল'বৰ কাৰণে গৈছে, কাৰণ ভাল সংগত ভাল মানুহবিলাকৰ ভাল ভেলু থাকিব, ভাল প্ৰিন্সিপাল থাকিব, সিহঁতৰ লগত থাকি আমি সেই ভাল ভেলু আৰু প্ৰিন্সিপালবোৰ আঁকোৱালি ল'ব পাৰিম, শিকিব পাৰিম। আৰু কৈছে লাভ ৱাজ দ্য অনলি মিডিয়াম হুইচ কুড বাইণ্ড দ্য এণ্টায়াৰ হিউমেন কাইণ্ড ইন এন আনব্ৰেকেবল বণ্ড অফ ফেটাৰ্নিটি। তো আমি সিটো ইজনে সিজনৰ প্ৰতি অকণমান প্ৰেম ভাৱ ৰাখিব লাগিব, তেতিয়াহে আমি গোটেই পৃথিৱীৰ মানুহখিনি একতাৰ দোলেৰে বান্ধ খাই থাকিম। ঠিক আছে, ভাতৃত্বৰ বোধৰ আমি সৃষ্টি কৰিব পাৰিম আৰু ভাতৃত্ববোধেৰে আমি বান্ধ খাই থাকিম। আনব্ৰেকেবল বণ্ড অফ ফেটাৰ্নিটি। হি এডভাইজড অল টু গিভ আপ হেট্ৰেড এণ্ড পাৰ্পিচুৱেট লাভ ফৰ ওৱান এণ্ড অল। যিমান ঘৃণা ভাৱ আছে বাদ দি দে, মনত যিমান বেয়া ভাৱ আছে বাদ দি দে। টুডেজ ৱৰ্ল্ড ইজ ব্ৰক ডাউন বাই দ্য এক্সেছিভ মেটেৰিয়েলিজম অফ দি ৱৰ্ল্ড। আৰু মেটেৰিয়েলিষ্টিক হৈ গৈছে মানুহবিলাক। ঠিক আছে, মেটেৰিয়েলিষ্টিক হ'বলৈ যাওঁতে কনজিউমাৰিষ্ট হৈ গৈছে, কেৱল নিজৰ উন্নতিৰ কথা ভাবিছে, তাৰ কাৰণে বেলেগ মানুহৰ দুখ সুখ এইবিলাক চাবলৈ সময় নাই, বেলেগ মানুহক ইউজ কৰিব নিজৰ মতলবৰ কাৰণে। দ্য ডিপ চিটেড ইকনমিক ইনকুৱেলিটিজ অফ দ্য ৱৰ্ল্ড আৰ লিডিং টু এ চিমাৰিং ডিছকণ্টেণ্ট এক্ৰছ দ্য ৱৰ্ল্ড। তো ইকনমিক ইনকুৱেলিটি বাঢ়ি বাঢ়ি গৈ আছে, ধনী মানুহ ধনী হৈ গৈ আছে, দুখীয়া মানুহ দুখীয়া হৈ গৈ আছে। তো ধনী মানুহবিলাকে দুখীয়া মানুহক সহায় কৰিব লাগে যে তহঁতৰ তহঁতে এটলিষ্ট তহঁতৰ লিভিং ষ্টেণ্ডাৰ্ডটো অকণ ভাল হওক। কবিৰছ প্ৰিন্সিপাল অফ কম্পেশ্যনেট ইথিক্স আৰ ৰিলেভেণ্ট। কম্পেশ্যনেট ইথিক্সৰ কথা কৈছিলে, আজিও এইটো ৰিলেভেণ্ট। Corruption is the deep-seated problem in India which is eating away the vitals of the nation. Corruptionটো মেইন প্ৰব্লেম, যে আমাৰ গোটেই দেশখন ভিতৰৰ পৰা খাই আছে, কেঞ্চাৰৰ নিচিনা বিয়পি গৈছে। Corruption is like a cancer. The emphasis on honest livelihood by Kabir, if understood in the right spirit, will provide a way of changing the individual perspective. তো honest livelihoodৰ কথা কৈছে, বক্ৰ পথে ইনকাম নকৰিবি, ভাল পথে ইনকাম কৰি যা, ৰাইট। কমিউনেলিজম ইজ এ লাৰ্কিং ইভিল ইন দ্য ইণ্ডিয়ান ছ'চাইটেল কনটেক্সট। কমিউনেলিজম নিজৰ ধৰ্মৰ প্ৰতি বহুত ভাল পোৱা, ইমানেই ভাল পোৱা যে বেলেগ ধৰ্মৰ মানুহক বেলেগ ধৰ্মক আমি ধৰ্ম বুলিয়ে গণ্য নকৰোঁ, সেই ধৰ্মৰ মানুহক আমি মানুহ বুলিয়ে গণ্য নকৰোঁ। এক্সট্ৰিম লেভেলত নিজৰ ৰিলিজনটো প্ৰেক্টিছ কৰা দৰকাৰ নাই, বেলেঞ্চ এপ্ৰ'চ ল'ব লাগে। The essential syncretism and universalism which are part of Kabir can help in solving this issue to a certain extent. ঠিক আছে। Mother Teresa, next Indian thinker. Mother Teresa, born in Yugoslavia in 1910, adopted the name Teresa upon joining the Sisters of Loreto in 1928. তো তেখেতে ইউগোস্লাভিয়াত জন্ম হৈছিলে। She dedicated her life to serving the poor and became an independent nun. তো এগৰাকী নান হৈছিলে আৰু দুখীয়া সহায় কৰিছিলে, সেই সূত্ৰে তেখেতে ইণ্ডিয়ালৈ আহিছিলে আৰু ইণ্ডিয়াতে তেওঁ থাকি গ'ল। এণ্ড ফাউণ্ডিং এ স্কুল ফৰ হোমলেছ চিলড্ৰেন ইন কলকাতা। তো কলকাতাত আহি পেলাই যিমানবোৰ হোমলেছ চিলড্ৰেন আছিলে, অনাথ শিশু আছিলে, ঠিক আছিলে, তেওঁলোকৰ কাৰণে এখন স্কুল ফাউণ্ড কৰিছিলে, এষ্টাব্লিছ কৰিছিলে। এষ্টাব্লিছিং দ্য মিছনাৰীজ অফ চেৰিটি ষ্টাৰ্ট কৰিছিলে, ডনেশ্যন ষ্টাৰ্ট কৰিছিলে, যাতে হোমলেছ চিলড্ৰেনবিলাকৰ কাৰণে এখন স্কুল বনাব পাৰে, তেওঁলোকৰ থকা খোৱা ব্যৱস্থা কৰিব পাৰে। কি লেছন ফ্ৰম হাৰ লাইফ। পাৰ্চু নোবেল কজেছ। মাদাৰ টেৰেছা স্পেণ্ড 6 decades এইডিং দ্য প'ৰ। প'ৰক সহায় কৰিছে, দুখীয়াক সহায় কৰিছে। ডেমনষ্ট্ৰেটিং ৰেজিলিয়েঞ্চ। আৰু মাইকী মানুহ বোলে এইখিনি কৰিব পাৰিছে, এইটো বহুত ডাঙৰ কথা। ছ'চাইটিৰ পৰা বহুত চেলেঞ্জ দেখিছে, বহুত মানে ঠাট্টা মস্কৰা পাইছে, মাইকী মানুহ বোলে এইবিলাক কৰিব যাওঁ, তথাপিও তেওঁ নিজৰ দম হেৰুওৱা নাই। ষ্টাৰ্ট লোকেলি, মেকিং এ ডিফাৰেঞ্চ বিগিনছ এট হোম এণ্ড ইন দ্য কমিউনিটি, emphasizing heartfelt contributions of her monetary donations. Radiate love and positivity, her enduring qualities included a warm smile and boundless love, inspiring others to embrace compassion.
তো লাভ বিয়পাবৰ কাৰণে দিছে, ৰেডিয়েট কৰিবৰ কাৰণে দিছে, পজিটিভিটি বিয়পাবৰ কাৰণে দিছে, কাৰোবাৰ লগ পালে ৱাৰ্ম স্মাইল এটা দিব দিছে, কম্পেশ্যনটো এম্ব্ৰেছ কৰিবৰ কাৰণে দিছে। তেনেকুৱা ধৰণৰ আমাক শিক্ষাবোৰ দি থৈ গৈছে। সেইবোৰ আমি চিভিল ছাৰ্ভেণ্ট হিচাপে নিজৰ প্ৰফেশ্যনেল লাইফত ইউজ কৰিব লাগিব আৰু নিজৰ পাৰ্চনেল লাইফতো ইউজ কৰিব লাগিব, যাতে আমাৰ পাৰ্চনেল গ্ৰ'থ হওক, এজন ভাল মানুহ হ'ব পাৰোঁ আমি। ঠিক আছে। এতিয়া কিছুমান এডমিনিষ্ট্ৰেটৰ আছে, অফিচাৰ কেইজনমান আছে, IAS অফিচাৰ হওক বা বেলেগে হওক, সেই এডমিনিষ্ট্ৰেটৰ কেইজনৰ আমি টিচিংবিলাক চাম, তেওঁলোকৰ কোৱালিটিবিলাক চাম, যিবিলাক আমি নিজৰ প্ৰফেশ্যনেল এণ্ড পাৰ্চনেল লাইফত ইনকালকুলেট কৰিব পাৰোঁ। শ্ৰীধৰণ, তো শ্ৰীধৰণে কি কৈছিলে চাওঁ, অলছ' কল মেট্ৰ' মেন অফ ইণ্ডিয়া। তো মেট্ৰ' মেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয়? শ্ৰীধৰণ, হু ৱৰ্ক টুৱাৰ্ডছ ৰিডিফাইনিং পাব্লিক ট্ৰান্সপৰ্ট ইন ইণ্ডিয়া। তো তেখেতে ইণ্ডিয়াত পাব্লিক ট্ৰেন্সপৰ্টেশ্যনটো কি কৈছিলে? ট্ৰেন্সফৰ্ম কৰি দিছিলে, মডাৰ্ণ পাব্লিক ট্ৰেন্সপৰ্ট ছিষ্টেম এটা আনিছিলে। সেইকাৰণে তেওঁক মেট্ৰ' মেন অফ ইণ্ডিয়া বুলি কোৱা হয়। শ্ৰীধৰণ। পাৰ্চিভাৰেঞ্চ, হি ৱাজ ছাকচেছফুল ইন ডেভেলপিং কনকাৰ্ণ ৰেলৱেজ at the highest quality despite his disagreement with the railway minister over the choice of gauges. He persuaded the minister with his diligence and perseverance. Equity, Delhi Metro is one of his successful ventures where he ensured affordable tickets for all and free travel for women. তো Delhi Metro আচৰিত হ'বা, ওমেনৰ কাৰণে ফ্ৰী ট্ৰেভেল আছে, কোনো টিকেট কাটিব নালাগে, আৰু যিকেইটা টিকেট কাটিব লাগিব সেইটো এফৰ্ডেবল। দেলহি মেট্ৰ' বুলি ক'লে ভয় খাব নালাগে যে 100 টকা ল'ব, 200 টকা ল'ব, 10-20 টকাতে তুমি অহা যোৱা কৰিব পাৰিবা। এফৰ্ডেবল টিকেটছ, দেলহি মেট্ৰ'। সেইকাৰণে শ্ৰীধৰণক মেট্ৰ' মেন অফ ইণ্ডিয়া বুলি কৈছিলে। মেট্ৰ' আনিব বিচাৰিছে, কিন্তু মিনিষ্টাৰবিলাকে দিয়া নাই, সেই ইমান টকা খৰচ কৰি পেলাই আনিম, তাৰ উপৰি তই চবকে ইমান কম দামত টিকেট দিবি, নাই সেইটো হ'ব নোৱাৰে, বহুত টকা যাবগৈ। সি লাগি আছে লাষ্টত গৈ পেলাই মনাই দিলে আৰু দেলহি মেট্ৰ' বনাই দিলে। সেইকাৰণে মেট্ৰ' মেন অফ ইণ্ডিয়া বুলি কোৱা হয়। তো পাৰ্চিভাৰেঞ্চ আমি তেওঁৰ পৰা শিকিব পাৰোঁ, ইকুইটি শিকিব পাৰোঁ, ওমেনৰ কাৰণে ফ্ৰী ট্ৰেভেল কৰি দিছে, সকলোৰে কাৰণে এফৰ্ডেবল টিকেট দি দিছে। ইথিক্স অফ ৱৰ্ক কালচাৰ, হি ছেইজ ইথিক্স ইন ৱৰ্ক ইজ এ কম্পালচন নট এন অপশ্যন। তো তোমাৰ কামত ইথিকেল হ'বই লাগিব, তোমাৰ কামবোৰ, সেইটো কম্পালচন। হি আপহেল্ড পাংচুৱেলিটি, প্ৰফেশ্যনেলিজম এণ্ড কম্পিটেন্স এজ দ্য কাৰ্ডিনেল প্ৰিন্সিপাল অফ দি ৱৰ্ক এনভাইৰনমেণ্ট। তো পাংচুৱেলিটি, টাইমমতে যাব, টাইমমতে আহিব। প্ৰফেশ্যনেলিজম, ইনফৰ্মেল হৈ নহয়, ফৰ্মেল ৱেত তেওঁ কামবোৰ কৰি যাব। কম্পিটেঞ্চি হ'ব, খুব কম্পিটেণ্ট, ভাল কাম কৰিমেই মই, বেলেগতকৈ ভাল কাম কৰি দেখাম। আৰু সেইবোৰ হৈছে এটা ৱৰ্কিং এনভাইৰনমেণ্টৰ কিছুমান প্ৰিন্সিপাল। ৱৰ্কিং এনভাইৰনমেণ্টটোত, তোমাৰ ষ্টাফটোত যিটো ৱৰ্কিং এনভাইৰনমেণ্ট আছে, তাৰ মানুহবোৰ পাংচুৱেল হ'ব লাগিব, টাইমমতে আহিব লাগিব। তাৰ কাৰণে তুমি টাইমমতে আহিব, তুমি নিজে এক্সাম্পল হৈ দেখা দিব লাগিব, কাৰণ তুমি সিহঁতৰ ছিনিয়ৰ বছ, তুমি নিজে পাংচুৱেল হৈ দেখা দিব লাগিব। তোমাৰ কামত প্ৰফেশ্যনেলিজম দেখিব লাগিব, তোমাৰ কামত কম্পিটেঞ্চি দেখিব লাগিব, তেতিয়াহে তোমাৰ ওচৰ পাজৰ মানুহখিনি, ষ্টাফৰ মানুহখিনি সেইবোৰ তোমাৰ দেখি ফ'ল' কৰিব। তো ৱৰ্কিং এনভাইৰনমেণ্টটো কি ধুনীয়া হ'ব, কি মজা ৱৰ্ক ফ'ৰ্চ এটা বনি থাকিব, কিবা এটা কাম হ'লে ফটাফট কৰি দিব পাৰিব। নেক্সট, T.N. Session. He was an IAS officer from Tamil Nadu cadre who stamped his authority on the electoral system in India. আমি আগতেও পাইছোঁ, T.N. Session IAS অফিচাৰ আছিলে, ইলেক্ট্ৰল ছিষ্টেমটো তেওঁ ৰিফৰ্ম আনিছিলে। লিডাৰশ্বিপ, হি আইডেণ্টিফাইড ছেভাৰেল ইলেক্ট্ৰল মাল প্ৰেক্টিচেছ ৰেঞ্জিং ফ্ৰম ইনএকুৰেট ইলেকশ্যন ৰুলছ। ইলেকশ্যন ৰুলটো উলিয়াইছে, য'ত আমাৰ নামবোৰ লিখা থাকে, ঠিক আছে। এই ইলেকশ্যন ৰুলবিলাকতে ইনএকুৰেট ডাটা ধৰা পেলাইছিলে। যিবোৰ মানুহৰ এক্সিষ্টেঞ্চে নাই, যিবোৰ মানুহৰ এক্সিষ্টেঞ্চে নাই, সেইবোৰ মানুহ ইলেকশ্যন ৰুলত নাম আহি গৈছিলে। বুথ কেপচাৰিং, বুথবিলাকত গৈ পেলাই পলিটিকেল লিডাৰবিলাকৰ মানুহবিলাকে যাব, মানুহে গৈ পেলাই এনেকৈ ৰখি থাকিব, তাৰ হৈ পেলাই সি নিজে নিজৰ ইচ্ছামতে ভোট মাৰি থৈ গুচি আহিব। মানুহবিলাক যাব, এনেকৈ থিয় হ'ব, বেলেগে ভোট মাৰি দিলে সি ওলাই আহিলে, তাৰ বিনিময়ত তাক পইচা কিবা এটা দিলে, তেনেকুৱা ধৰণৰ কথা। ভোট কেপচাৰিং কৰি দিয়ে, এটা বুথতে এটা পলিটিকেল পাৰ্টি ভোট পাব, এটা চিম্বলতে ভোট যাব আৰু। He then acted on all aspects strictly and set milestone for officers to come. তো নিজৰ কামবোৰ বহুত ষ্ট্ৰিক্টলি কৰিলে, ঠিক আছে। ইলেক্ট্ৰল ৰিফৰ্ম আনিলে, এটা লিডাৰশ্বিপ এক্সাম্পল দি থৈ গ'ল। ডিচিপ্লিন, হি ৱাজ ন'ন ফৰ হিজ ষ্ট্ৰিক্ট এডাৰেঞ্চ টু দ্য ল'। পূৰা আইন কানুন মানি চলিছিলে, পূৰা ডিচিপ্লিন আছিলে।
He ensured his support staff and politicians abide by the rules. তো নিজৰ support staffটো মই যদি rule মানি চলোঁ মোৰ staffটোক rule কিয় নামানিব আৰু law of the land সকলোৱে মানি চলিব লাগিব ঠিক আছে equality before law politician হলেও তো মানি চলিব লাগিব PM হলেও মানি চলিব লাগিব common citizen হলেও মানি চলিব লাগিব আইন কানুন সকলোৰে সমান for instance in 1994 he advised the PM to remove 2 sitting cabinet ministers for electoral malpractices prime minister তেওঁ advice দিছিলে যে আপোনাৰ cabinet minister দুজনে electoral malpractice কৰিছে ইলেকশনত কিবা গণ্ডগোল কৰিছে সিহঁতক ৰিমুভ কৰি দিয়ক cabinet minister পাত হেমালি নেকি আমাৰ prime minister কেনেকৈ advice দিব পাৰিব IS officer তেওঁ সাহস দেখাইছিলে his approach was often termed zero delay with zero deficiency approach আজি যে কালি যেটো কো আমি zero tolerance কোন ধৰ তলা কোনবাই malpractice কৰিছে উলা কোনবাই corruption কৰিছে উলা terrorism ফলাছ খতম কৰি দিম zero tolerance তো হেতুকে তেওঁ দিছিলে এপ্ৰোচটো নাম zero delay সিভিল সাৰ্ভেন্টে নিজৰ কাম ডিলে কৰিব নোৱাৰিব পলিটিচিয়ান নিজৰ কাম ডিলে কৰিব নোৱাৰিব সকলো কাম সমৰ্থ হ'ব লাগিব zero deficiency approach কোন ধৰণৰ deficient হ'ব নোৱাৰিব পুৰা efficiently কাম কৰিব লাগিব innovative he successfully started the implementation of the model code of conduct যোন এখন ইলেকশনত দেখটো ওলাই হিনাখন model code of conduct লাগি যায় এটা কি হ'ব নোৱাৰো এটা ইলেকশনৰ কেম্পেইন কৰি থাকিব নোৱাৰো আৰু যি কইলি এটা মানুহৰ ওপৰত দিয়ে মানুহে নিজৰ বিবেকেৰে ভোট দিব তো কাম চাই ভোট দিব তো মডেল কোড অফ কন্ডাক্ট ইমপ্লিমেন্ট কৰাৰ ক্ষেত্ৰত পুৰা স্ট্ৰিক্টলি ইমপ্লিমেন্ট কৰিছিলে তেখেতে কাৰণ মডেল কোড অফ কন্ডাক্ট ইমপ্লিমেন্ট হোৱাৰ পিছতো বহুত পলিটিক্যাল পাৰ্টিয়ে কেম্পেইনিং চলাই থাকে পইচা ঢালিয়ে থাকে মাছে মহে খুৱাই থাকে তথাপি ভোটটো দে তো হেইকাৰণে মডেল কোড অফ কন্ডাক্ট খুব ইমপ্লিমেন্ট কৰিছিলে কোনবা যদি ইলেক্ট্ৰল মাল প্ৰেক্টিছ কৰে সিহঁতৰ এগেইনষ্টত ষ্ট্ৰিক্ট একচন লৈছিলে তো মডেল কোড অফ কন্ডাক্টটো হেইকাৰণে আজিকালি ইলেকশনৰ ক্ষেত্ৰত ইমান ইম্পৰ্টেন্ট এটা এনেকুৱা বহুত ধৰণৰ ৰুল ৰেগুলেশন আহিছে আৰু কৈছে কথাটো হল কিছুমান ৰুল ৰেগুলেশন ইমান ভালকে ইমপ্লিমেন্ট কৰি দিলে আৰু তাৰ ফলাফল বহুত ভাল ওলালে যে হেতু এটা নৰ্মত পইণ্ট হৈছে কমন নৰ্ম আৰু তো মডেল কোড অফ কন্ডাক্ট আনিলে যাতে আমাৰ ইলেকশনটো এটা লেভেল প্লেইং ফিল্ড এটা দিব পাৰে সকলো ধৰণৰ পলিটিক্যাল পাৰ্টি ক্যান্ডিডেটক আৰু হেতু ইমপ্লিমেন্ট কৰিলে আমাৰ টিএনসি সানে ইমপ্লিমেন্ট কৰাৰ ফলত ভাল ফল দেখিবলৈ পালে তো হেতু কি হল হেতু কন্টিনিউ হৈ গৈ থাকিলে তো আজিকালি দিনটো ইলেকশন হলে আমি দেখো মডেল কোড অফ কন্ডাক্ট এমসিসি লগাই দিয়ে তো এনেকুৱা ধৰণৰ কিমান আহিল আৰু কিমান গ'ল কিছুমান ভালকে ইমপ্লিমেন্ট কৰিলে ভাল ফলাফল পালে হেখিনি কন্টিনিউ হৈ থাকিলে কিছুমান কো ইমপ্লিমেন্টে নহল যদি ভাল ফলাফল ওলালে হেতেন ইমপ্লিমেন্টৰ অভাৱত হেবু নাইকিয়া হৈ গ'ল ঠিক আছে তো তেখেতে মডেল কোড অফ কন্ডাক্ট ইমপ্লিমেন্ট কৰি পেলাই হেতু বৰ্তমান কি কৰিলে আমাৰ ইলেকশনৰ ইম্পৰ্টেন্ট পাৰ্ট হিচাপে গঢ়ি তুলিলে ইমান বাহাদুৰ Next আছে Salini Agarwal তো Salini Agarwale কি কৈছিলে এখিনি চাও Innovative ideas to tackle the issue of acute water shortage in Vadodara she came up with an ingenious solution of setting up rainwater harvesting in school তো যেখিনি water shortage হৈ আছিল water scarce area আছিল তাত তেওঁ কি কৰিলে Salini Agarwale rainwater harvesting আৰম্ভ কৰি দিলে তাকো স্কুলৰ পৰা কাৰণ স্কুলত যিবোৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ কথাবোৰ শিকাবলৈ ইজি তো স্কুলতে তেওঁলোকে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং কৰিলে তাৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকে পানী খাবলৈ আৰম্ভ কৰি দিলে বিভিন্ন কামত পানী ইউজ কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকৰ ৱাটাৰ শৰ্টেজৰ প্ৰবলেমটো সলভ হ'ল তেওঁলোকে গৈ পেলাই যেতিয়া ঘৰত গ'লে তেতিয়া ঘৰতো মানুহবিলাকে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং কৰিবলৈ আৰম্ভ কৰি দিলে তো এখন স্কুলৰ পৰা তেওঁ কি কৰিলে ইমান ডাঙৰ এটা চেঞ্জ আনিবলৈ সক্ষম হ'ল ইমান ডাঙৰ এটা পৰিৱৰ্তন আনিবৰ কাৰণে সক্ষম হ'ল তো Salini Agarwale স্কুলত ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং সেটআপ কৰি গোটেই গাঁওখনতে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিংৰ সিস্টেমটো আনিবলৈ সক্ষম হ'ল তাৰ ফলত প্ৰায় 10 crore লিটাৰ অফ ৱাটাৰ এভৰি ইয়াৰ তেওঁলোকে সেভ কৰিবলৈ সক্ষম হ'ল Varsa Kal Nidhi was launched in 2020 and through this initiative rainwater is collected from the terrace and channelized through pipes towards a chamber in the ground this chamber then filters and percolates the water in the borewells ensuring direct groundwater resource তো 2020 চনত আৰম্ভ হৈছিলে বৰ্ষা কাল নিধি প্ৰগ্ৰামটো সেই প্ৰগ্ৰামটো আন্ডাৰত কি কৰিলে ইনিচিয়েটিভটো আন্ডাৰত ৰেইন ৱাটাৰ বিলাক টিঙত যে পুৰা ৰেইন ৱাটাৰ বিলাক টিঙত পাইপ লগোৱা থাকিব তো ৰেইন ৱাটাৰ বিলাক কালেক্ট কৰিলে পাইপে দি পেলাই কি কৰিব আন্ডাৰগ্ৰাউণ্ড এটা চেম্বাৰলৈ পঠাই দিব সেই চেম্বাৰটোত সেই ৰেইন ৱাটাৰ বিলাক
ফিল্টাৰ হ'ব আৰু বৰ ৱেলেদি গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ কৰি দিয়া হ'ব ঠিক আছে তাৰ লগতে বিভিন্ন কামত সেই পানীখিনি ব্যৱহাৰ কৰিব পাৰিব তো শালিনী আগৰৱালে আনিছিলে বৰ্ষা কাল নিধি ইনিচিয়েটিভ ইন 2020 গ্ৰাউণ্ড ৱাটাৰ ষ্ট'ৰ কৰি ৰাখিব পাৰিছিলে ৰেইন ৱাটাৰবিলাক তাকো ফিল্টাৰ কৰি বিভিন্ন কামতো ব্যৱহাৰ কৰিব পাৰিছিল লিডাৰশ্বিপ ভেৰিয়াছ ৱৰ্কশ্বপছ competitions and events were held across Vadodara where children became the brand ambassadors and people were sensitized about the importance of conservation. তো লিডাৰশ্বিপ কোৱালিটি দেখাইছিলে বিভিন্ন ৱৰ্কশ্বপ কম্পিটিশ্যন ইভেণ্ট পাতিছিলে বডোদৰাত ঠিক আছিলে আৰু সৰু সৰু বাচ্চাবিলাক চিলড্ৰেনবিলাক তেওঁ ব্ৰেণ্ড এম্বেচাডাৰ হিচাপে লৈছিলে আৰু ৱাটাৰ কনজাৰ্ভেশ্যনৰ ওপৰত তেওঁ মানুহবিলাকৰ মাজত এৱাৰনেছ আনিবলৈ সক্ষম হৈছিলে সেন্সিটাইজ কৰিবলৈ সক্ষম হৈছিলে নেক্সট আছে ডক্টৰ আদৰ্শ সিং হি ৱাজ এন অৰ্গেনাইজাৰ ইন'ভেটিভ আইডিয়াছ হি ইউজড the lockdown to revive a dying river in that district by giving employment who had lost their livelihood due to COVID-19 pandemic. তো COVID-19 pandemic lockdown হৈ গ'ল বহুতে নিজৰ কাম যিবিলাক হাজিৰা কাম কৰিছিলে ঠিক আছিলে তেওঁলোকে নিজৰ জব হেৰুৱাইছিলে নিজৰ ষ্টেটলৈ উভতি আহিবলৈ বাধ্য হৈ গৈছিলে ট্ৰেন্সপৰ্টেশ্যনৰ অভাৱ কিছুমানেতো ৰেলত ওলমি আহিছিলে কিছুমানে খোজকাঢ়ি আহিবলগীয়া হৈছিলে তো সেইবোৰক লৈ পেলাই ডক্টৰ আদৰ্শ সিঙে কি কৰিছিলে এখন ডাইং ৰিভাৰত ৰিভাইভ কৰিবৰ কাৰণে সেইবোৰ মানুহক এমপ্লয়মেণ্ট দিছিলে কিমান ভাল কাম প্ৰুডেন্স এট এ টাইম when people were losing their jobs and getting impacted by severe pay cuts Dr. Adarsh used the time to generate employment and also tackle an environmental crisis তো ডাইং ৰিভাৰটো এটা কি হয় এনভাইৰমেণ্টেল ক্ৰাইচিছ হয় ৰিভাৰটো শুকাই গ'ল পানী নাই খাবলৈ পানী নাই ইৰিগেশ্যনৰ কাৰণে পানী নাই কিমান ডাঙৰ প্ৰব্লেম Leadership, they adopted measures such as sensitizing villagers, eliminating encroachments, reducing garbage dumping, and open defecation on their river bank. তো নদীৰ কাষত মানুহে তাত লেট্ৰিন কৰেগৈ অপেন ডেফিকেশ্যন কৰে নদীৰ পানী দূষিত হৈ যায় গাৰ্বেজবোৰ তাতে ডাম্পিং কৰে ডাষ্টবিন হিচাপে ইউজ কৰে নদী নহয় যেন এখন ডাষ্টবিনহে চবেই নি পেলাই নিজৰ গাৰ্বেজবিলাক ৱেষ্টবিলাক তাতে পেলাব তো গাৰ্বেজ ডাম্পিংটো কমাই দিলে মানুহবিলাক এমপ্লয়মেণ্ট কৰিলে ডাইং ৰিভাৰখন ৰিভাইভ কৰিবৰ কাৰণে আৰু ৰিভাৰ বেংকক আকৌ অপেন ডেফিকেশ্যন কৰিব নিদিয়ে গাৰ্বেজ ডাম্পিং কৰিব নিদিয়ে এনক্ৰচমেণ্ট কৰিব নিদিয়ে নদীৰ কাষত ঘৰ বনাব নিদিয়ে ঠিক আছে দ্য ডিষ্ট্ৰিক্ট অথৰিটিজ অলছ' চেন্সিটাইজ পিপুল এবাউট অপেন ডেফিকেশ্যন এণ্ড ডাম্পিং গাৰ্বেজ ইন দ্য ৰিভাৰ কনক্লুজন দ্য একচুৱেল ট্ৰেন্সফৰ্মেশ্যন অফ ইথিকেল থিয়ৰিজ টু ওৱানছ ভেলু ছিষ্টেম টেক্স প্লেছ when one internalizes the theories and ideas of philosophers. One should strive to make ethics their way of life and aim for summum bonum or chief good. ততে কৈছে যিবোৰ ইথিকেল থিয়ৰি আমি পঢ়িলোঁ সেইবোৰ আমি এপ্লাই কৰিব লাগিব আমাৰ নিজৰ ভেলু ছিষ্টেমত ইনকালকুলেট কৰিব লাগিব ঠিক আছে এইবোৰ যে আমি ইমানবোৰ ৱেষ্টাৰ্ণ থিংকাৰ ইণ্ডিয়ান থিংকাৰ তেওঁলোকৰ ফিলচফিবোৰ পঢ়িলোঁ সেইবোৰ আমি ৰিয়েল লাইফৰ যেতিয়া প্ৰব্লেমবোৰ আহিব তাক ছল্ভ কৰোঁতে ব্যৱহাৰ কৰিব লাগিব নিজৰ লাইফত ইনকালকুলেট কৰিব লাগিব এপ্লাই কৰিব লাগিব এডমিনিষ্ট্ৰেশ্যন এণ্ড লিডাৰশ্বিপ এডমিনিষ্ট্ৰেশ্যননো কি হয় এডমিনিষ্ট্ৰেশ্যন ইজ ডিফাইন্ড এজ এ প্ৰচেছ অফ ৱৰ্কিং উইথ এণ্ড থ্ৰু আদাৰ্ছ টু একম্প্লিছ দ্য এগ্ৰিড গ'লছ এফিচিয়েণ্টলি তো এডমিনিষ্ট্ৰেশ্যন মানে তুমি বহুতবোৰ মানুহ একেলগে কাম কৰিব কৰি পেলাই তেওঁলোকৰ যিখিনি গ'ল আছে তেওঁলোকে এচিভ কৰিব ইট ইজ লাৰ্জলি কনচাৰ্ণ উইথ দ্য ইমপ্লিমেণ্টেশ্যন অফ অবজেক্টিভ প্ৰচিডিউৰ্ছ গাইডলাইনছ পলিচি ওপৰৰ পৰা যিখিনি পলিচি দিব SOP দিব গাইডলাইন দিব স্কিম দিব কিন্তু প্ৰপাৰলি ইমপ্লিমেণ্ট কৰিব লাগিব তাৰ বেনিফিটটো কমন পাব্লিকে পাব লাগিব ইউজিং এক্সিষ্টিং টুলছ এণ্ড ষ্ট্ৰাকচাৰ্ছ ৰাইট লিডাৰশ্বিপটো কি হয় লিডাৰশ্বিপ ইজ কনচাৰ্ণ উইথ ডাইৰেকশ্যন এণ্ড কণ্ট্ৰল অফ হিউমেন এণ্ড মেটেৰিয়েল ৰিচোৰ্চেছ টু ক্ৰিয়েট ভেলু এণ্ড টু ইভল্ভ ষ্ট্ৰাকচাৰ্ছ এজ পাৰ কণ্টেম্পৰৰী টাইম এণ্ড টেকন'লজি থাছ outperform the defined goal and objective তো লিডাৰশ্বিপ তোমাৰ ডাইৰেকশ্যন দিব লাগিব মানুহবিলাক কণ্ট্ৰল কৰিব লাগিব কোনোবা এটা গ'লৰ পিনে আগুৱাই লৈ যাব লাগিব ঠিক আছে example when an administrator would have waited for the government to clear funds for road construction Armstrong Pame IS officer আছিল মণিপুৰৰ constructed a 100 kilometer road through crowdfunding তো ভাল কাম কৰিবৰ কাৰণে তুমি গভৰ্ণমেণ্টে ফাণ্ডটো ক্লিয়াৰ কৰি দিব এপ্ৰুভ কৰিব তালৈ ৰখি দিব দৰকাৰ নাই ক্ৰাউড ফাণ্ডিং কৰা
কৈ পেলাই এটা ৰাস্তা বনাই দিবলৈ সক্ষম হৈছিল তাকো 100 কিলোমিটাৰ দীঘল ৰাস্তা দুখন গাঁও কানেক্ট কৰি আৰ্মষ্ট্ৰং পামে কিমান ডাঙৰ দ্য লিডাৰশ্বিপ এক্সাম্পল এডমিনিষ্ট্ৰেটৰ মেনেজাৰ এণ্ড লিডাৰ কি ডিফাৰেঞ্চ আছে এডমিনিষ্ট্ৰেটৰ ইজ এ পাৰ্চন হু ইজ ৰেছপনচিবল ফৰ ফৰ্মিং দ্য ষ্ট্ৰেটেজিক ভিজন অফ দি অৰ্গেনাইজেশ্যনটো যে ক্ৰিয়েট কৰিছে তাৰ ভিজনটোনো কি সেইটো ফৰ্ম কৰিব এণ্ড এডমিনিষ্ট্ৰেটৰ ফৰ্মুলেট অৰ্গেনাইজেশ্যনৰ ষ্ট্ৰাকচাৰ এণ্ড ফ'কাছেছ অন লং টাৰ্ম প্লেনবোৰ তেওঁ কৰিব মেনেজাৰ ইজ এ পাৰ্চন হু ইজ ৰেছপনচিবল ফৰ ট্ৰেন্সলেটিং দ্য এডমিনিষ্ট্ৰেটৰ ভিজন এডমিনিষ্ট্ৰেটৰজনে যিটো ভিজন দেখিছে সেই ভিজনটো ট্ৰেন্সলেট কোনে কৰিব মেনেজাৰজনে কৰিব সেইটো কেৰি অন কৰিবলৈ গুচি যাব কণ্টিনিউ কৰিব সেইটো ইমপ্লিমেণ্ট কৰিব